প্ৰায় আহোম মানুহ মৰিলে সকামত ব্যৱহাৰ হোৱা বস্তুসমূহ এইটো কেলে দেখিলোঁ মই যে আমাৰ আহোম মানুহবিলাকে গাহৰি খায় হয় কুকুৰা খায় হাঁহ খায় ক'ত কেনেকুৱা কি বস্তু দি খায় নাজানে আজিকালি সকামবিলাকত দেখিবলৈ পাওঁ যে গাহৰি মাংসৰ লগত মটৰ দি খানা পিনা খাবলৈ ধৰিছে কিন্তু আমাৰ সেইটো নহয় আমাৰ আছে হৈছে কি নাই হয় চোৱা চিতা কৰি চাই দেখোঁ আমাৰ পৰম্পৰা মতে আহোমৰ পৰম্পৰা মতে কি কৰিব লাগে বোলে ল'ৰাটো ক্ষেত্ৰৰে পাইছে তাই আৰু মোৰ ল'ৰা জন্ম হ'লে কৰিবলগীয়া কৰণীয় কামবোৰ কি আজিকালি মেডিকেললৈ লৈ গৈছে কিন্তু তাৰ আগতে কৰণীয় কামখিনি কেনেকুৱা ধৰণৰ আছিল ঘৰখনৰ শাহুৱেক থাকিলে শাহুৱেকে কি কৰে ধান এপাচি আনি দিয়ে তিনিমাহৰ আগতে মাৰি থৈ দিয়ে মৰালা মই যিহেতু দেখিবলৈ পাইছোঁ মেডামে ফি পাতিছে জাক জমকতাই কিন্তু সুন্দৰতাটো মই দেখা নাই জাক জমকতা দেখি মেডাম ফি নামত যর্ম করবেন সেই কর্ম কৰিবলৈ গৈছে কিন্তু এ নাজানি টাকা উত্তোলনের গীতো আপোনালোকে শুনেছে জাতীয় পতাকা তাই সাহিত্য সভা অন্যান্য অনুষ্ঠান সেই গীত এটা এই অভাজনে সুর আর মো গুরুও আসলে জোনাম সাংন হকালে তেখেতে লিখিছিল লাইনুং খাম নৃত্য হৈছে আমি আমাৰ পফিছোঁ লাইঙাও খাম এজন দেৱতা মোৰ নাম চাও নৱেন মহ মোৰ ঘৰৰ শিৱসাগৰ বকতা বৰদেন ঠাই মাজগাঁও জিলা শিৱসাগৰে আৰু এজন এই তাইৰ ভাষাৰ কৃষ্টি সংস্কৃতিয়ে নহয় অসমীয়া সংস্কৃতিও কওঁ ভাগীত কিছু কিছু ক্ষেত্ৰত গাই আহিছিল কি কৰিছোঁ মই নিজে নাজানো ৰাইজে আঁকোৱালি লৈছে সেয়েহে মোৰ মনত আনন্দিত হৈছোঁ আৰু আশা ৰাখিছোঁ এইখিনি আঁকোৱালি ল'লে অকল মুখত কোৱাই নহয় প্ৰত্যেকে প্ৰতিটো ক্ষেত্ৰত লিপিবদ্ধ কৰি ৰাখিলে ভাল হ'ব তেনেকৈ ভাবি আজি আমাৰ যিজনক আমি ফি বুলি মাতোঁ সেই ফীক আমি ফি তেওঁ আকাৰবিলাক ইংগিতো কি তেওঁ আপোনালোকে জানিব বিচাৰিছে গতিকেলৈ মই তাৰ বিষয়বস্তুটো এখেতৰ বিষয়বস্তুটো এইখন কিতাপ আমাৰ এই মহান মহান ব্যক্তিসকলে কৈ যোৱা কথাখিনিকে লিখি ৰাখিছোঁ আৰু এইখিনি আপোনালোকে অধ্যয়ন কৰিব তাৰ গোটেই বিষয়বস্তুটো ইয়াৰ ভিতৰতে পাব ইয়ে নহয় তাই ভাষাৰ নৃত্য গীত আপোনালোকেতো শুনিছে আৰু পতাকা উত্তৰণৰ গীতটো আপোনালোকে শুনিছে জাতীয় পতাকা তাই সাহিত্য সভাৰ অন্যান্য অনুষ্ঠানত সেই গীতটো এতিয়া এই অভাজনে হু আর মোৰ গুৰু আছিলে জোনাম সাংন তেখেতে লিখিছিলে আৰু লাইলুং খাম নৃত্য হৈছে আমি আমাৰ পফিছু লাইনাও খাম এজন দেৱতা আছে তেখেতসকলক আমি বৰ বছর তলত আমি পূজা কৰোঁ তাৰপৰা আমি লাইলুং খাম নৃত্য উদ্ধাৰ কৰিছে উদ্ধাৰ কৰি সেই নাট নাটটোৰ বিষয় লৈ ইয়াত কিছু লিখিছোঁ আৰু সেইখিনি আপোনালোকে অধ্যয়ন কৰিব আৰু বাকী কিতাপখিনি আনকচোন এই মোৰ পৰা চব কৈ যাম এটা এটা চুম এইখন লগ আপুনি ইয়াৰ বিষয় বস্তুটো ইয়াতে পাব কৰো নহয় ক্ষেত্ৰতে এই আচল বস্তুটো এখে ঠে আমাৰ ইয়াত মই অলপ আগতে কিতাপখন আশা দেখুৱাই গ'লো নামটো কৈ দিয়ক অঁ নি নাও খাম নি নি নি

কৰোঁ ফুৰানো কি বস্তু তাৰ বিষয়বস্তুটো তাৰ যিখিনি লিপি আছে চমুকৈ চমুৱাই আনি এইখিনি কিতাপ অভাজনে লিখি আপোনালোকক অৰ্পণ কৰিলোঁ এইখনো মানে কপিটো মই এতিয়া চাবলৈ দিম পাছত তেখেতৰ পৰা টো কপি কৰি লৈ যাব আপুনি দিব অঁ এইখন ধৰক এইখন হ'ল টাই আহোম সাংস্কৃতিক বিধি ফটোটো হ'লনে ইয়াত পাব আমাৰ মানুহবিলাক যেতিয়া মৃত হয় মৃত হৈ অহাৰ পিছত তিনিদিনত তিলনি পাতে আমাৰ পৰম্পৰা মতে সেই তিলনী শান্তিকণ জৰ কাৰণে যিখিনি স্তুতি লাগে সেইখিনি ইয়াত পাব তিলনীত পকা তেল জৰা মন্ত্ৰখিনি বা স্তুতি মানুহ মৰিলে তিলনীত দিনা জুই নুমোৱা স্তুতিখিনি বা মন্ত্ৰখিনি পাব মৰা আমাৰ মানুহ মৰিলে ঘৰৰ ভিতৰৰ পৰা উলিয়ালে কেনেকুৱা প্ৰক্ৰিয়া কেনেদৰে উলিয়াব লাগে সেইখিনি ইয়াত পাব বাৰীৰ চুকত আমাৰ ক্লগটোক বুলি কয় মেহেঙা দিয়া বুলি কয় অসমীয়া ক্ৰংটুক ৰক্ষণ তাৰমানে এই স্বৰ্গখন যেনেকৈ আছে সেই আকাশখনৰ আকৃতিক বাৰীচুকত আমি তেখেতক এটা পূজা দিওঁ তেওঁ ক্ৰংটোক বুলি কয় তাৰ বিষয়ৰ গোটেই বস্তুটো পাব সাধাৰণতে আমাৰ এইখন সমাজলৈ আহি আমি অসমীয়া ব্যৱহাৰ কৰিবলৈ ল'লোঁ যিকোনো এটা কৰ্ম কৰিলে আশীৰ্বাদসমূহ দিয়া যায় সেই আষেদবিলাক প্ৰথমতে খোৱাৰ আগতে কৰ্মভাগীক উজাৰি আশীৰ্বাদ আছে সেইখিনি পাব যেনে দেওকে স্তুতি কৰি ভকতে এইবোৰ ভকতকে চিন্তিলে গুচে কম যত গোটেই বিঘিনি ভকতৰ স্বৰে ভকত কথা সি নকৰে চাচিলে চুৰকিলেহে গুচে নমগুণ তমগুণ ভকতক ভুঞ্জিলে পাপ হৈ কৰে নিমিতনো কি কাৰণো তাৰ বিষয়বস্তুটো তাত ক'ব কেনেদৰে খাব লাগে এনেই সাধাৰণতে কিবা এটা আনি জলপানটো অমানত নাখায় কিবা এটা তেওঁক স্তুতি কৰিহে খায় সেইখিনি পাব সুচুংখোৱা স্তুতি আমি কৃষিজীৱী মানুহ আমি কৃষি কৰ্ম কৰিবলৈ গ'লে আমাৰ কৰণীয় কামবোৰ তাৰপিছত কৃষি কৰ্ম সামৰণি মাৰিব হৈছে সেই সময়তে আমি লখিমী আনো লখিমী আনি ভঁৰালত থওঁ ভঁৰালত থ'লে কৰণীয় কৰ্মবিলাক কেনেদৰে কৰা যায় তাকে কোৱা কয় হুচুং খুৰা বদৌ খুৰা খুৰাবোৰ টেক মোৰ টেক মৰা আইবোৰ খুৰাং নিব হাং তাদুৰাই তাদুৰাই চাৰুৰাই চাৰুৰাই মাই বওঁ খুৰা সেইখিনি গোটেইখিনি বস্তুখিনি সেৰা সৈতি আহিলা কালি আমি যিটো কৰ্ম বা এই আজি দুদিন আগত তেখেতসকলে ইয়াত কৰিলোঁ অঁ সৰ্বদাত্ৰী বিদ্যা অধি অধিকাৰী দাত তেখেত সেই কৰ্মভোগী কেনেদৰে কৰা যে আহিলা সহ জ্যোতিষ সেইখিনি পাব চাউলুং চুকাফা বাৰশ আঠাইছ খ্ৰীষ্টাব্দত অসমলৈ প্ৰদাপন কৰিলে ইয়াত বিভিন্ন জাতি উপজাতি তলা কৃষ্টি সাঙুৰি তেখেতসকলে কিছু পূজা কৰিছিলে যেনে আমাৰ সাধাৰণতে কয় এই পাৰ্বতীক পুজিছোঁ আমি কওঁ গোঁসাইনী বুলি সেই গোঁসাইনী আহিলে ধৰা পৰম্পৰাখিনি পাব ইয়াত আৰম্ভণি পোৱা তাত স্তুতিসমূহ আছে ডিম ডিম কৰি দমবৰু বাজিলে পকৰে নটোৱা ভাঙ খাই চপোৱা ভাঙৰে জালতে নলয় ঘৰে বাৰি থাকে বৰষুণত তিতি সাঁতোৰ তাত সেকিয়ে বনাই সাঁতুখন কোলাৰে জৰা একো চিলিম ভাং সাঁতো চিলিম ভাং একো চিলিম কৰা এনে জগতগুৰু বুঢ়া মহাদেউ গোসাঁই ডিঙিত সৰ্পমালা গাত ভস্ম ধূলা তুলসী তৰ তলৰ পৰা ওলাল বহাদেউ তুলসীৰ তলৰ পৰা ওলাল জগতগুৰু বুঢ়া মহাদেউ গোসাঁই আপোনাক দেখিলে দৰেও থাকে দৰাই আপোনাক পুজিলে কি হয় সাত কোটি ধন হয় সাত কোটি ম'হ হয় গৰু হৈ বিষয় হৈ বাসনা হয় শিক্ষা হয় দীক্ষা হয় ধন জন হয় সেয়েহে আজি আপোনালৈ নদৈব্য ধূপেত লুখিয়ে আগবঢ়োৱা হৈছে ইয়াতে তুষ্ট হৈ ঘৰখিনি ভিতৰ নকৰা নিমিত্তে হয়নো কি জ্বৰ হয় জ্বৰ হয় কাঁহ হয় কেনেকৈ শিক্ষা নহয় দীক্ষা নহয় ধন নহয় ধান নহয় মৌন হয় আপোনাৰ পুঁজিলেহে বোলে টিপি ল'ব সকলোখিনি হয় আৰু যেনবোৰ উচৰ্গা কৰা হৈছে তেনে চমুকৈ মই কৈছোঁ আৰু বহুত আছে সেইখিনি ইয়াত পাব এইটো সেইটো খণ্ড এইখন অঁ এইটো একেই পঞ্চম খণ্ডত ক্ৰমান্বয়ে ধৰি লওক আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকত প্ৰায় বংশধৰসকলৰ ল'ৰা কান্দে মেলে টোপনি নাযায় আৰু দৌৰা দৌৰি কৰে কি হৈছে কি নাই হয় চোৱা চিতা কৰি চাই দেখ আমাৰ পৰম্পৰা মতে আহোমৰ পৰম্পৰা মতে কি কৰিব লাগে বোলে ল'ৰাটো ক্ষেত্ৰৰে পাইছে ক্ষেতৰ কেনেকুৱা ধৰণৰনো ক্ষেত্ৰ তেখেতক পূজা দিবৰ কাৰণে কি কি দ্ৰব্য লাগে আৰু সেইখিনি সমূহ ইয়াত পাব মানুহ পৰমায়ু মানুহৰ পৰমায়ু মানে যেতিয়া মানুহৰ আয়ুবিলাক কমি যায় কমি গ'লে কমি গ'লে তেখেতক আকৌ আয়ু বঢ়াবৰ কাৰণে আমাৰ কিছু কৰ্ম আছে সেই কৰ্মখিনি কেনেদৰে কৰা যায় সেইখিনি পাব ইয়াত নাম নিয়া পলক যাৰিও জেগাই আমি যিকোনো কৰ্ম কলে নিয়াপূলক আমি নাম যায় কৰোঁ তাৰ মই স্তুতিখিনি পাব দেও বুৰঞ্জী কিছু এখিলাপাত বুৰঞ্জী তাতো অলপ পাব প্ৰায় আহোঁ মানুহ মৰিলে সকামত ব্যৱহাৰ হোৱা বস্তুসমূহ এইটো কেলে লিখিলোঁ মই যে আমাৰ আহোম মানুহবিলাকে গাহৰি খায় হয় কুকুৰা খায় হাঁহ খায় ক'ত কেনেকুৱা কি বস্তু দি খায় নাজানে আজিকালি সকামবিলাকত দেখিবলৈ পাওঁ যে গাহৰি মাংসৰ অকণমান মটৰ দি খানা পিনা খাবলৈ ধৰিছে কিন্তু আমাৰ সেইটো নহয় আমাৰ আছিলে খাও মানে আপোনাৰ চাউলৰ পৰা পিঠা বনায় সেই পিঠা ভাজি আমলৰি বৰণ ধৰাই পেলাই সেই পানী দিয়াৰ পিছত উতলিলে কৌফুলীয়া হ'লে সেই পিঠা দিয়া যায় পিঠা দিয়াৰ পিছত তাৰ গাহৰি যিটো ভিতৰৰ সঁজুলি তেজটো থাকে তেজটো অকণমান পেলাই দিয়ে তাকে অসমীয়াত কয় বুঢ়া খালি আৰু আমাৰ এই আজি এখেতসকলৰ ঘৰত মই খালোঁ গছ আলু আমি কৃষিজীৱানো আৰু আমি খেতি কৰোঁ এতিয়া মাহ খেতি কৰোঁ নতুন মাহ আনি পেলাই এটা সকামত আমি সেইটো মাহ সানিবই লাগিব দাইল আমাক নালাগে সেই দুয়ো মিলাই এখন জুলীয়া এখন দাইলৰ নিচিনাকৈ বনায় মাটিমাহৰ আৰু তাত আকৌ আলহীবিলাকে মহান মিতিবিলাকে যি এক জনা জমাইকবিলাক আহে তেওঁবিলাকে পেট কাটি পেট দিছে কাৰণে সেই ঘৰফালৰ পৰাও এটি জীয়ৰ দিয়ে নাই কুকুৰা নাই গাহৰি নাই হাঁহ সেইবিলাকো এখন তৰকাৰী বনোৱা হয় আৰু সেইখনো সেই পিঠা দি বনাই অলপ বহুলা হ'লগৈ সেই দুখন আৰু লগতে পাৰিলে যিসকল মানুহে মাছ মাংস নেখায় তেতিয়া সেই মাছ মাংস এখন আজিকালি দিছে কিন্তু তে সেয়াত দিয়ে মাছ তাক কয় খাৰ মাছ দিয়া বুলি কয় অকল বংশইহে খাবলৈ পায় মাছ ধুই এতিয়া আনি সেই খা মাছ বনাই দিয়ে পৰিয়ালটোক দিয়ে তেতিয়া সেইদিনাখনিৰ পৰাহে আপোনাৰ হেৰি পৰিয়ালে মাছ মাংস ভক্ষণ কৰিব পাৰে তেনেবোৰ কথা দৰকাৰ হৈছে কাৰণ সেইখিনি লিখিলোঁ নপুৰুষ ম হেৰি ডেনচিং মুখা বন্ধা ডেঞ্চিং মুখা বন্ধা মানুহ ভাবি সেই ডাঙৰ যিটো মুখা তাহাঁনি মাটি বৰ ডাঙৰ কল বুলি কিয় কৈছে সেইটো কল নহয় মুখা আৰু তাক কেনেকৈ যিদিনাখন নপস নপুখীয়া সকাম পাতে নহয় নপুখীয়া সকামত ব্যৱহাৰ কৰিবৰ কাৰণে দামদেউক পুঁজিবলৈ সেই মুখাটো নজন ভকত আনিব মাটি নোৱাৰিলে তাত তিনিজন আনিব যেনে মুখ্য পণ্ডিতজনক মাতিব ক্ষীণ বুলি কোৱা হয় ক্ষীণ ৰা ক্ষীণ বা ক্ষীণ ক্ষীণৰ এজন পণ্ডিত থাকে বা দুজন থাকে তাৰ এজন আনিব আৰু যিজন বৰ ৰান্ধনী বুলি কোৱা হয় চাংমাই তাই ভাষাত তেখেতক মাতিব তিনিজনক মাতিব তাৰ ৰান্ধনীজনক মাতিব তেখেতসকলে তৈয়াৰী কৰি বনাই দিব মতা কোৱা লাগিব মতা কোৱাটো লগত পচলা আৰু কঁৰাই দিব সুন্দৰকৈ বনাব সেইটোকে জলপান কৰা বুলি অসমীয়াতে কয় বা জন্মিন তাইৰ ভাষাত কয় সেইখিনিও আপোনালোকে ইয়াত পাব তাই আৰু মোৰ ল'ৰা জন্ম হ'লে কৰিবলগীয়া কৰণীয় কামবোৰ আজিকালি মেডিকেললৈ লৈ গৈছে কিন্তু তাৰ আগতে কৰণীয় কামখিনি কেনেকুৱা ধৰণৰ আছিলে ঘৰখনৰ শাহুৱেক থাকিলে শাহুৱেকে কি কৰে ধান এপাচি আনি দিয়ে তিনিমাহৰ আগতে মাৰি থৈ দিয়ে ভৰাল হ'ব প্ৰত্যেক দিনা বোৱাৰীয়েকক কয় বোৱাৰী প্ৰত্যেক দিনাই একোটাকৈ ধান মাৰিবা সেইটো তোমাৰ দৰৱ দেই গতিকে তেনেদৰে থাকোঁতে থাকোঁতে সেই তেওঁৰ প্ৰসৱ হোৱা আগমুহূৰ্তলৈকে সেইটো শেষ হ'ব তাৰপিছত তেখেতৰ প্ৰসৱ ঘৰতে হ'ব মেডিকেল যাব দৰকাৰ খুব সহজ হয় এটি বিজ্ঞানসন্মত কথা সেইখিনি পাব এইকেইটা প্ৰায় কৈছোঁৱেই আৰু বহুত ক'বলগীয়া আছে যিখিনি কৰণীয় কাম আছে আমাৰ নতুন প্ৰজন্মই কৰক আমি যিমানখিনি পাৰিছোঁ কৰি গৈছোঁ এতিয়া এটা কথা মোৰ মনত পৰিছে আমাৰ গীত মাতবোৰ যিদৰে আমি সুৰ সঞ্চাৰ দিছিলোঁ সেই সুৰ সুৰ সঞ্চাৰবিলাক বেহৰীয়া হৈছে এইটো কাৰণ হৈছে তেখেতৰ উপযুক্ত প্ৰশিক্ষকৰ ওচৰলৈ যোৱা নাই আৰু তেখেতসকলে যোৱাটো উচিত বুলি মই ভাবোঁ আৰু তাত প্ৰশিক্ষণ লৈ তেখেতসকলে ক'ত কি কৰে কৰি থাকিব এই আপোনাৰ এইবোৰ মোবাইল আৰু কিবা এইবোৰ ওলাইছে নহয় তাত দিব পাৰে মই এইবোৰ দেখিছোঁ সু নাচবাগবোৰ সুন্দৰ হোৱা নাই গীত মাতবোৰ চাউণ্ডবোৰ সুন্দৰ হোৱা নাই যিটো পতাকা উত্তোলনৰ গীত গাইছে জাতীয় পতাকা মাত আই আহোঁ বংশধৰসকল তাক মানে বেলেগ এটা সুৰ দি বেলেগ বাদ্য ব্যৱহৃত কৰিছে তাত ব্যৱহৃত হয় কং চেং নাভ চেং ক্ৰং তাততো একো মই দেখা নাই আজি কেইদিনমানৰ আগত মই দেখিবলৈ পাইছোঁ এইখিনি মোৰ মনত খুব ৰৈছে মোৰ মনতে নহয় উত্তৰ পুৰুষে দুখ পাব আৰু তেখেতসকলে এইটো শুধৰণি কৰিবলৈ আহক আমাৰ বিশেষ বিশেষ ব্যক্তিসকল আছে তেখেতসকলে শিকাই দিব শিকি লৈ তেখেতসকলে সেইখিনি কাম কৰিবলৈ মোৰ কাঠ থাকিলে আৰু আমাৰ কিতাপ অলপ মই লিখিছোঁ এতিয়ালৈকে ষষ্ঠ আমি উপৰি পুৰুষৰ প্ৰতি বিহুৱে সহকায়ে যিকোনো যজ্ঞ কৰিলে আমি তেওঁবিলাকক স্মৰণ কৰোঁ তেখেতসকলক আমি তাইৰ ভাষাতে স্তুতিমন্ত্ৰ গাঁও আৰু সেই তেনেদৰে সেই পূজাবিলাকো সেই কিতাপবিলাকো আছে তাৰোপৰি তাইৰ ভাষাত যিটো প্ৰাৰ্থনা কৰা যায় প্ৰাৰ্থনাটো তাইৰ ভাষাত আছে চিয়াও নলো চিঞ কাহু সেয়াও মানেনো কি নো মানেনো কি ৰুও মানেনো কি নাজানে গোটেই বস্তুটো ভাবাৰ্থ লিখি দিয়া হৈছে সদ্যহতে মই কিতাপখন অনা নাই অনুৰোধ থাকিলে ৰাইজে সেইখন কিতাপো সংগ্ৰহ কৰক যিকোনো অনুষ্ঠানতে গোৱা দেখা যায় কিন্তু যিকোনো অনুষ্ঠানত গোৱা দেখা যায় আমি যেতিয়া তাই সাহিত্য সভা কৰিছিলোঁ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান পাতিছিলোঁ তেতিয়া আমাৰ তিনিখনি আমি চাকি জ্বলাওঁ এযোৰ কলপাত তিনিযোৰা তামোল পান্তি এনেই অনুষ্ঠান কাৰ্যসূচী যিমানবিলাক থাকে প্ৰত্যেকতে এতিয়া মই যিটো দেখিবলৈ পাইছোঁ মেডামেফি পাতিছে জাক জমকতাই কিন্তু সুন্দৰতাটো মই দেখা নাই জাক জমকতাটো দেখিছোঁ মেডামেফিৰ নামত যিটো কৰ্ম কৰিব লাগে সেই কৰ্মটো কৰিবলৈ গৈছে কিন্তু কেনেদৰে কৰিব লাগে সেই নাজানিছোঁ সেইখিনি কথাও মই ইয়াতে কৈ থৈ দিওঁ যে আমি এইবিলাক উৎসৱ অনুষ্ঠানবিলাক পাতিলে কুম্ফা পূজা পাতিলে আমি কৰোঁ কি আমাৰ ওঠৰখন বিছখন গাঁৱৰ লগ লাগি প্ৰত্যেকখন গাঁৱৰ পৰা আমি দায়িত্ব দিওঁ গাঁওবুঢ়াবিলাকক তুমি কুকুৰা দিব লাগিব পাঁচটা কলেৰাশি দিব লাগিব পকা কেঁচা এডি তাৰপিছতে আকৌ কেঁচা পিঠা দিব লাগিব এক কেজিকৈ পইচা তুলিব লাগিব পাঁচ টকাকৈ কৰ বান্ধি দিয়া হয় সেইমতে গাঁওবুঢ়াক চমজাই দিয়ে লাও এক লাক পাচলি কি আহে আহিব সেই এখন ভাড়া আহিব আমাৰ সেই নামঘৰৰ বা দেওশালৰ সেই প্ৰতিনিধি সভাত ছেক্ৰেটৰীক অভ্যন্না সমিতি তেখেতক যোগান ধৰিব সেইমতে তেওঁবিলাকৰ গাঁৱৰ ৰাইজে গৈ তাত থাকিব তাতে সেইজন গাঁওবুঢ়াই সেই গাঁওখনৰ পৰা সেই চুবুৰী মানুহখিনিক শুশ্ৰূষা কৰিব তেনেদৰে কৰিবলৈ যাওঁতে আমাৰ কুকুৰা বহুত হৈ যায় ছাগলী বহুত হৈ যায় আৰু সেইখিনিয়ে আমাৰ প্ৰসাদ হয় বেলেগ কিবা ডাঙৰ ডাঙৰ জীয়ৰ দিবলৈ হ'লে কিছু কিছু ব্যক্তি আছে মহান মহান ব্যক্তি তেখেতসকলে এটা ম'হ দিয়ে গৰু দিয়ে গাহৰি দিয়ে ছাগলী দিয়ে হাঁহ দিয়ে পাৰ দিয়ে নন্দন বদন হৈছিলে এতিয়া দেখিছোঁ যে টকা সংগ্ৰহ কৰে কিন্তু তাৰ উচিত কামত ব্যৱহৃত নহয় যেন পাওঁ সেইটো আমাৰ লক্ষণটো বৰ ভাল হোৱা নাই বুলি ভাবিছোঁ এই ভৰা ধৰণে এই ঠাৰ আগতে কৈছোঁ আৰু এতিয়া মেডাম ফি পাতিলেও আমি ক'ব বিচাৰিছোঁ যে আমি মৃতসকলক আমি উপৰিপুৰুষক স্মৰণ কৰিম মে মৃত দাম দেৱতা মেফি পূজা তেখেতসকলক স্মৰণ কৰিটো স্তুতি পাহানা আমি তেখেতসকলৰ প্ৰায় সতি সন্ততি আমাৰ পৰিয়াল গঢ় লৈ উঠিছে আমি তেখেতসকল নতুন পুৰুষৰ দেখি যাব লাগিব সুন্দৰকৈ চেনে নাই কৰা দেউতা ককা আজু ককাসকলে এতিয়া এইটো বীজতৈ হৈছে আৰু সেইটো পাতিবলৈ এতিয়া আমাৰ কাটৰ প্ৰত্যেক কিন্তু এখন এখন আঞ্চলিকত কমেও ঊনৈছখন দহখন এঘাৰখন শাখা সমিতি থাকে মেডামেফি কৰিবলৈ গ'লে সেই শাখা সমিতিবিলাকে প্ৰত্যেকে যোগান ধৰক প্ৰত্যেকখন শাখা সমিতিৰ পৰা আনক তেনেদৰে কুকুৰা আনক পাঁচটা পিঠা আনক এক কেজি কৰি কল আনক কেঁচা আঁচি পকাই আছে সাজো আনক তেনেকৈ একব যিখিনি তাত ব্যৱহাৰ হয় বৰা চাউল এক কেজিকৈ নদন বদন হ'ব আৰু সেইখিনিয়ে মেডাম এফিত গাহৰি দিয়া সত্য কিন্তু লেংদিন পৃথিৱীত উঠিব দিগদিয়া হয় সেই গাহৰিজনীয়ে হয় প্ৰসাদ আৰু সেই বৰা খাওখেম চাম খাওখেম বুলি কোৱা হয় তিনি ধুনীয়া বৰা ভাত সেই বৰা ভাতে আপোনাৰ আপায়িত কৰা যায় অতিথিসকলক কিন্তু এতিয়া দেখিছোঁ যে দহটা গাহৰি বিছটা গাহৰি নহ'লে মেডামিফি নহয় এইবোৰ উপদৌকণ কোবাইছে এইবোৰ এৰিবোৰ হ'ল আৰু সেইকাৰণে ভয় খাইছে মেডাম ফি পাতিবলৈ মানুহখিনি ইমান লাগিবই নহ'লে কেনেকৈ মেডামিফি পাতিম সি মই শুনিছোঁ মানুহবোৰ ক'ৰবাত ক'ৰবাত বহি থাকোঁ ময়ো যাওঁ ময়ো শুনি থাকোঁ আৰু শুনা মানুহ তাৰপিছত সেইবোৰ মই লিখা মেলা কৰি দিছোঁ যে এইটো পৰ্যায়লৈ আহক তেতিয়া আমাৰ তাই আহোম মানুহবিলাকৰ কলা কৃষ্টি সংস্কৃতি সকলোখিনি সুন্দৰ হ'ব অভাজন ইয়ালৈ হঠাতে আহিলোঁ এখেতৰ ওচৰলৈ আপোনালোকক লগ পালোঁ আপোনালোকে যিখিনি বিচাৰিছিলে সম্বল যিমান পাৰিলোঁ থাককতে পাঠ্যক্ৰম পুথিসহ আপোনালোকক অৱগত কৰিলোঁ আশা কৰিছোঁ আপোনালোকে আৰু পাব মোৰ ওচৰত মই তেনেদৰে অনাও নাই যিকেইখন লাগে বুলি ক'লে তাকে আনিলোঁ তাৰ পৰা এখেতৰ ইয়াৰ পৰা সংগ্ৰহ কৰিব সংগ্ৰহ কৰি এখেতৰ ভঁৰালটো হওক সুন্দৰ হওক আৰু এখেতৰ যিখিনি সাধনা এই সাধনাখিনি সহজ নহয় বৰ কঠিন গতিকে কঠিনটো একদম সাধাৰণ কৰিবলৈ এখেতে যত্ন লৈছোঁ আজি নতুনকৈ এখেতসকলে কাম বন কৰিছে কি সুন্দৰ লাগিছে বহি আছোঁ খাই আছোঁ কামবোৰ ভাল লাগিছে আৰু তেখেতক কৈছোঁ আপুনি বহুত কাম কৰিছে বহুত ধৰণৰ কাম কৰিছে মই আপোনাক লগ পাইছোঁ কিন্তু আপুনি এনেদৰে কৰি থাকিলে নহ'ব আমি ঘৰখন পাতিলে ঘৰখনৰ চৰু লাগিব বাতি লাগিব কাৰো কাঁহী লাগিব কটাৰী লাগিব দা লাগিব অজস্ৰ বস্তু লাগিব তাক পুঁজিবলৈ আমি উপৰিপুৰুষ প্ৰতি বছৰে আমি কৰ্ম কোনো কৰ্ম এটা কৰোঁ তেওঁবিলাকক তুষ্ট কৰিব কাৰণ সেই কৰ্মটোৰ আধাৰত আমি জ্ঞানৰ অধিদাত্ৰী দেৱীক যদি আমি নুপুজোঁ সেইটো জ্ঞানৰ কথা আছে ইয়াত তেখেতৰ গতিকেলৈ জ্ঞানৰ অধিতাত্ৰী দেৱীগৰাকীক আমি এই আহি পেলাই সেই ভাগিকে মই আৰম্ভ কৰিলোঁ কিন্তু এখেতে কেনেকৈ হ'ব বুলি কৈছিলে মোৰ হৈ যাব তাৰমানে জাও জাও ইয়াত মানুহ আহিলে মই দেখিলোঁ এই নধৰা হ'ল ইয়াত আৰু ইমান ধুনীয়া হ'ল তাৰপৰা এখেতসকলক ক'লোঁ যে এই মন্দিৰটোত আপোনালোকে এই গেট বনাইছে আপোনাৰ মৃদং গায়ন প্ৰতিমূৰ্তি বনাইছে তাৰ হাজাৰ বিজাৰ মানুহ যাব ঊলক লৈ যাব গাড়ী বাগে যোৱা ৰাস্তাৰ মানুহ নমস্কাৰ এটা কৰি যায় এইটো এটা মন্দিৰ আপোনাৰ আপুনি জন্মত এটা মন্দিৰ বাহক প্ৰতি গ'লে আপুনি এইটো কাম কৰক কি কৰিলে ভাল হয় এইখিনি কৰি দিছোঁ নিশ্চয় তেখেতে উপকৃত হ'ব আৰু আপোনালোকৰ এই সঁহাৰিখিনি পালোঁ আৰু আপোনালোকেও অন্যকো ক'ব আৰু আশা কৰিছোঁ তেতিয়াহে আমাৰ তাই আহোম জাতিকে মুখ্য কৰি ভাষা কৃষ্টি সংস্কৃতি অসমীয়া উন্নত হ'ব অন্য হাতেদি হয়তো অসমীয়া জাতিটো গঢ় ল'বলৈ বিভিন্ন জাতি উপজাতি কালচাৰবিলাক যদি জীয়াই নাথাকে তেতিয়াহ'লে বৃহত্ত অসমীয়া ভঁৰালটো দুখীয়া হ'ব কিন্তু মই আশা কৰিছোঁ দুখীয়া হ'ব নালাগে বৃহৎ অসমীয়া জাতি ভঁৰালটো চহকী হওক আৰু চহকী হ'লেহে আমি গৌৰৱ কৰিব পাৰিম